राम कृष्ण दीघल कोई पुखुरी राम कृष्ण खंडाला पिता दे প্ৰতিকূলতাক জয় কৰি কেনেকৈ সফলতাৰ বাট মুকলি কৰিব পাৰি তাৰে এক উদাহৰণ দাঙি ধৰিছে বাগবৰৰ প্ৰতিভাবান কণ্ঠশিল্পী মনোজ কলিতাই। সংগীতৰ প্ৰতি থকা অপৰিসীম ভালপোৱা আৰু অক্লান্ত পৰিশ্ৰমৰ জৰিয়তে তেওঁ নিজৰ জীৱনৰ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হৈছে। হাইস্কুলত অধ্যয়নৰত অৱস্থাত কলিতাই আকস্মিকভাৱে নিজৰ দৃষ্টিশক্তি হেৰুৱাইছিল। এদিন পুৱা তেওঁ মুখ ধুই থাকোঁতেই হঠাৎ তেওঁৰ চকুৰ জ্যোতি নাইকিয়া হ'ল। মই বৰ্তমান আহি উপস্থিত হৈছোঁ মনোজ কলিতা নামৰ এগৰাকী কণ্ঠশিল্পীৰ ওচৰত আৰু এই কণ্ঠশিল্পীগৰাকীয়ে অষ্টম শ্ৰেণীতে তেওঁৰ দৃষ্টিশক্তি হেৰুৱাইছিল কিন্তু আপুনি তেওঁৰ মাত কথা বা তেওঁৰ কণ্ঠত গান শুনিলে আপুনিও হৈ পৰিব মুগ্ধ। চিকিৎসকসকলৰ মতে মাতৃৰ গৰ্ভস্থত ভিটামিনৰ অভাৱ হোৱাৰ বাবে এক জটিল ৰোগৰ বাবেই এই পৰিস্থিতিৰ উদ্ভৱ হয়। তথাপিও এই প্ৰতিকূল পৰিস্থিতিয়ে তেওঁক হতাশ কৰিব পৰা নাছিল। সৰুৰে পৰা সংগীত ভালপোৱা মনোজ কলিতাই কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱাকৈয়ে সংগীতৰ জগতত নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। তেওঁ অনন্য প্ৰতিভাই শীঘ্ৰেই বহুতৰে দৃষ্টি আকৰ্ষণ কৰিছিল। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে তেওঁক নিজৰ গৃহলৈ আমন্ত্ৰণ জনাই আপ্যায়ন কৰিছিল। মোৰ জুবিন গাৰ্গ, তেখেতক মই 2011 চনত মই লগ পাইছিলোঁ। এদিন কিবাকৈ কণ্টেক্ট নাম্বাৰ এটা পালোঁ, ফোন কৰিলোঁ, তেখেতে মোক মাতিলে আৰু মই ঘৰত গ'লোঁ। আৰু গৈ তেখেতে মোক ইমান ধুনীয়াকৈ ৰাখিলে, তেখেতে মোক ক'লে যে তই আজি মোৰ বহুত ডাঙৰ আলহী, তই আজি মোৰ ঘৰত থাকিব লাগিব। জুবিন দাই মোক ৰাতি ষ্টুডিঅ'ত, তেতিয়া এই আছিলে ডি জি মিউজিক এন কে প্ৰডাকশ্যনত, তাত মই ৰাতি থাকিলোঁ। থাকি মই জুবিন দাৰ লগত গান চানৰ কিছুমান কাম কৰিলোঁ। জুবিন দাই ধৰি ধৰি মোক ঘৰত লৈ গ'ল। সিদিনা জুবিন দা মই জুবিন দাৰ ঘৰত গৈছিলোঁ, লাইট নাছিলে। জুবিন দাই চিৰিটো মোক ধৰি ধৰি বগাই লৈ গ'ল। গৈ জুবিন দাই মোক ভাত খুৱাই দিছে, তেনে মাছ খাব দিছিলে, তাৰ মাছৰ কাঁইট আছিলে। তো জুবিন দাই ভাবিছে মই মাছৰ কাঁইট বাচি খাব নোৱাৰিম, তো তেওঁ মাছৰ কাঁইটবোৰ বাচি বাচি মোক তাৰমানে খাবলৈ দিছিলে। গতিকে সেইটো মোৰ কাৰণে বহুত ডাঙৰ আচলতে প্ৰাপ্তি আৰু জীৱনত মুহূৰ্ত। সেইটো মই কেতিয়াও মানে সদায় মনত ৰাখোঁ সেইটো। আৰু সেইটো মুহূৰ্ত যেতিয়া মই মনত পেলাওঁ তেতিয়া মই মানে আগবাঢ়ি যোৱাৰ তাৰমানে মই প্ৰেৰণা পাওঁ। মই যেতিয়া বাগবৰত আছিলোঁ, তাত আমি গাঁৱত থাকোঁতো, তো তাত আমাৰ গাঁৱত নাম হয়, নাম প্ৰসংগ হয়। তো দেউতাই আমাক কি কৰে, বকোচাতকৈ লৈ যায়, আমি তাত বীৰনাম হয়। তো দেউতাহঁতে গাই আমি চাই থাকোঁ। তো তেনেকৈ নাম শিকিলোঁ। তাৰপিছত কি হ'ল, আমাৰ যেতিয়া বিয়া হয়, আমাৰ মাহঁতে, আমাৰ নবৌ খুৰীদেউহঁতে মানে বিয়া গীত গাব যায়, তাৰ পৰা আমি বিয়া গীতখিনি শিকিলোঁ। আৰু মোৰ কি আছিলে, চাগে এয়া ভগৱানৰে দান, মোৰ মানে স্মৃতিশক্তিটো এনেকুৱা, এবাৰ যদি কিবা এটা বস্তু শুনো সেইটো মোৰ মানে লগে লগে মানে ৰেকৰ্ডৰ নিচিনা সেইটো মোৰ ব্ৰেইনত ৰৈ যায়। সংগীতৰ প্ৰতি থকা অকৃত্ৰিম ভালপোৱাৰ বাবে তেওঁ হাৰমনিয়াম আৰু দোতৰাৰ দৰে বাদ্যযন্ত্ৰ বজোৱাটো বিশেষ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছে। তেওঁ এই অনন্য প্ৰতিভাক স্বীকৃতি জনাই অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক নিজ চৰকাৰী বাসভৱনলৈ আমন্ত্ৰণ জনাই বিশেষভাৱে সন্মানিত কৰিছিল। 2020 চনত বিবাহপাশত আবদ্ধ হোৱা কলিতাই বৰ্তমান কৰ্মসূত্ৰে বৰপেটাত বসবাস কৰি আছে। 2023 চনৰ পৰা তেওঁ অসম চৰকাৰৰ গৃহ নিৰ্মাণ বিভাগত কৰ্মৰত হৈ আছে। মনোজ কলিতাৰ জীৱন সংগ্ৰামে এই কথা প্ৰমাণিত কৰে যে জীৱনত যিমানেই প্ৰতিবন্ধকতা নাহক কিয়, দৃঢ় ইচ্ছাশক্তি আৰু অবিৰাম পৰিশ্ৰমৰ জৰিয়তে সকলো বাধা বিঘিনি অতিক্ৰম কৰি সফলতাৰ শিখৰত আৰোহণ কৰিব পাৰি। বৰপেটাৰ পৰা জিলিয়াছ দাস, লোকেল 18।